Namaskar Sagotam, here is Superfast Prime Time 100 studio at my Pranchal. Delhi Kartavya Pathat Gunarajali Bakhar Bornakhya Ayojan, Rashtrapati Droupadi Murmu Uttolon Kore Rashtriya Pataka, Anusthanot Mukhya Othithi Hisabe Upasthit Thake Egyptor Rashtrapati Abdel Fattah el-Sisi. Egyptor Khenar Eta Dole Gunarajali Bakhar Periodot Angshrohon Kore, Ebar Periodot Ase Mot 17খন Rajyo Aru Kendriyo Shasit Oncolor Protek Pad, Asomoro Protek Pad Ase Delhi Periodot. আনতে কেন্দ্ৰীয় চৰকাৰৰ ছটা মন্ত্ৰালয়ৰ প্ৰতিপত্তি আছে পেৰিডত এবাৰ পেৰিডত ডেয়াৰডেভিল টিমৰ নেতৃত্ব দিলে এগৰাকী মহিলা বিষয়াই দিল্লীৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত প্ৰদৰ্শন অসমৰ প্ৰতিপত্তি বীৰ লাচিত আৰু কামাখ্যা মন্দিৰৰ আৰ্হিৰ লগতে অসমৰ বিহুক প্ৰতিপত্তিত উপস্থাপন কৰা হয় খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত ৰাজ্য চৰকাৰৰ গণৰাজ্য দিৱস এবাৰৰ গণৰাজ্য দিৱসত ৰাজ্যপালৰ অনুপস্থিতিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উত্তোলন কৰিলে পতাকা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হয় আৰু সাংস্কৃতিক দলেও প্ৰদৰ্শন কৰিলে অনুষ্ঠান খানাপাৰাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পতাকা উত্তোলন কৰাৰ সময়ত হেলিকপ্টাৰেৰে পুষ্প বৃষ্টি কৰা হয় এই অনুষ্ঠানতে বীৰ শ্বহীদসকললৈ শ্ৰদ্ধা নিবেদন কৰে মুখ্যমন্ত্ৰীয়ে ভাৰত এক ৰাষ্ট্ৰ নহয় ভাৰত এক সভ্যতা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ ভাৰতৰ সংবিধানৰ অৰ্থ অতি গভীৰ সংবিধানৰ প্ৰস্তাৱনাত আছে ধৰ্মনিৰপেক্ষতা শব্দটো ইয়াৰ অৰ্থ প্ৰতিটো ধৰ্মৰ প্ৰতি সমভাৱ প্ৰদান কৰা আহি থকা এটা দশক ভাৰতৰ বাবে অতি গুৰুত্বপূৰ্ণ বিদেশী আগ্ৰাসনৰ ফলত ভাৰত দুৰ্বল হৈ পৰিছিল ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীৰ শাসনৰ পিছত দেশত উন্নয়ন হৈছে ডিজিটেল প্ৰযুক্তিয়ে ভাৰতক আগুৱাই নিছে বৈজ্ঞানিক ক্ষেত্ৰত ভাৰত হৈ পৰিছে অন্যতম দেশ 500 বছৰৰ পাছত ৰাম মন্দিৰ নিৰ্মাণ কৰা হৈছে অমিত শাহৰ বাবে অসমৰ বৰুভূমিত শান্তি আহিছে 2022 চনত এটাও গড় হত্যা হবলৈ দিয়া নাই কাশী বৃন্দাবনৰ দৰে উন্নয়ন কৰা হ'ব কামাখ্যা মন্দিৰ উন্নয়নৰ বাবে 300 কোটি টকা ঘোষণা সিএমৰ কাজিৰঙাৰ বুঢ়া চাপৰিত চলিব উচ্ছেদ অভিযান গণৰাজ্য দিৱসত বিটিআৰলৈ উপহাৰ মুখ্যমন্ত্ৰী শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি বিহালী আৰু চতিয়া ৰাজচক্ৰৰ অধীনস্থ 80% বড়ো জনগোষ্ঠী অধ্যুষিত গাঁও বিটিআৰত অন্তৰ্ভুক্তি আৰু মুখ্যমন্ত্ৰীৰ ঘোষণাক আদৰণি প্ৰমোদ বড়োৰ 2023 বৰ্ষৰ পদ্ম সন্মান ঘোষণা অসমৰ তিনি গৰাকীলৈ আগবঢ়োৱা হৈছে এই সন্মান মৰাণৰ বিশিষ্ট শিল্পী হেমপ্ৰভা চতিয়ালৈ পদ্মশ্ৰী মাজুলীৰ মুখাশিল্পী হেমচন্দ্ৰ গোস্বামীলৈ পদ্মশ্ৰী ডিমা হাছৰ সমাজকৰ্মী ৰাম কুইং বাংগে জেনিলৈ পদ্মশ্ৰী সন্মান মাজুলীৰ বিশিষ্ট মুখাশিল্পী ডক্টৰ হেমচন্দ্ৰ গোস্বামীলৈ পদ্মশ্ৰী বঁটা মুখাশিল্পক আধুনিকতাৰ প্ৰলেপ আনি এক অনন্য মাত্ৰা প্ৰদান কৰা সামগ্ৰী সত্ৰৰ হেমচন্দ্ৰ গোস্বামীক ভাৰত চৰকাৰে প্ৰদান কৰে এই স্বীকৃতি মৰাণৰ হেমপ্ৰভা চতিয়ালৈ পদ্মশ্ৰী বঁটা ধৰ্মপথী গুণমালা নামঘোষা শ্ৰীমদ ভাগৱত আদি কেইবাটাও ভাষাত তাঁতশালত বৈ উলিয়াইছে হেমপ্ৰভা চতিয়াই ফটিকা চোৱা অভয়াপুৰীয়াৰ হেমপ্ৰভা চতিয়াই বিগত বৰ্ষত অসম গৌৰৱ বঁটাও লাভ কৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ত উদযাপন কৰা হয় ৭৪ সংখ্যক গণৰাজ্য দিৱস পতাকা উত্তোলন কৰে উচ্চ ন্যায়ালয়ৰ ভাৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ এন কটেশ্বৰ সিঙে দিৱস উপলক্ষে অনুষ্ঠিত হয় বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক কাৰ্যালয় অৰ্থাৎ অটল বিহাৰী বাজপেয়ী ভৱনত ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন পুৱা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে সভাপতি ভৱেশ কলিতাই অনুষ্ঠানত উপস্থিত থাকে মহিলা পৰিষদৰ সভানেত্ৰী আঙুলতা ডেকা গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন দিৱস উপলক্ষে পতাকা উত্তোলন কৰে কৃষিমন্ত্ৰী অতুল বৰাই আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ অভিবাদন গ্ৰহণ কৰে মন্ত্ৰী বৰাই শিৱসাগৰতো ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন জিলা প্ৰশাসনৰ উদ্যোগত বৰ্ডিং খেলপথাৰত উদযাপন কৰা হয় গণৰাজ্য দিৱস ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে বিত্তমন্ত্ৰী অজন্তা নেওগে নলবাৰীত জিলা প্ৰশাসনৰ উদ্যোগত গণৰাজ্য দিৱস পালন পতাকা উত্তোলন কৰে মন্ত্ৰী অশোক সিংঘালে আৰক্ষী অৰ্ধসামৰিক বাহিনী ছাত্ৰ ছাত্ৰীৰ অভিবাদন গ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে কামৰূপ জিলাৰ আমিনগাঁৱত কুমাৰ ভাস্কৰ বৰ্মন ক্ষেত্ৰত গণৰাজ্য দিৱস পালন পতাকা উত্তোলন কৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাসে কাৰ্যসূচীত সাংসদ দিলীপ শইকীয়া বিধায়ক দিগন্ত কলিতা উপস্থিত থাকে ধুবুৰীত কেন্দ্ৰীয় গণৰাজ্য দিৱস পালন ৭৪ সংখ্যক গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে মন্ত্ৰী জয়ন্ত বৰুৱাই ইফালে গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰি আন্তঃৰাষ্ট্ৰীয় সীমান্তত উপস্থিত হয় মন্ত্ৰী জয়ন্ত বৰুৱা BSF জোৱানৰ মাজত মিঠাই বিতৰণ কৰাৰ লগতে সাংস্কৃতিক অনুষ্ঠান উপভোগ মন্ত্ৰীগৰাকীৰ ন'মেন্স লেণ্ডৰ দুৰ্গা মন্দিৰতো সেৱা জনালে বৰুৱাই তেজপুৰৰ নেহেৰু ময়দানত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত হয় গণৰাজ্য দিৱস পুৱা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী কেশৱ মহন্তই আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ অভিবাদন গ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়তো গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে মন্ত্ৰী যোগেন মোহনে খনিকৰ খেলপথাৰত অনুষ্ঠিত হয় কেন্দ্ৰীয় গণৰাজ্য দিৱস সেনা অৰ্ধসামৰিক বাহিনী শিক্ষাৰ্থী যানবাহন আৰক্ষী স্কাউট গাইডৰ অভিবাদন গ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে তিনিচুকীয়াতো অতি উলহ মালহেৰে দেশৰ ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন বৰগুৰিস্থিত ঔদ্যোগিক প্ৰশিক্ষণ খেলপথাৰত আয়োজন কৰা গণৰাজ্য দিৱসত পতাকা উত্তোলন কৰে শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে ইফালে যোৰহাটত ৭৪ সংখ্যক গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য কাৰ্যসূচী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা কাছাৰী ময়দানত জিলা প্ৰশাসনৰ উদ্যোগত উলহ মালহেৰে উদযাপন কৰা হয় গণৰাজ্য দিৱস বাক্সাৰ সদৰ মুছলপুৰতো ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন গণৰাজ্য দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী ইউজি ব্ৰহ্মই আৰক্ষী অৰ্ধসামৰিক বাহিনী বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ অভিবাদন গ্ৰহণ কৰে আলফাক আলোচনাৰ মেজলৈ আহ্বান মন্ত্রী উর্খাও গৌরা ব্রহ্মার পরেশ বড়ুয়া নেতৃত্বাধীন আলফা গোটক আলোচনার মেজলৈ আহার আহ্বান রাজ্য সরকারের কেবিনেট মন্ত্রী উর্খাও গৌরা ব্রহ্মার গণরাজ্য দিবসত অংশ লৈ এই মন্তব্য মন্ত্রী উর্খাও গৌরা ব্রহ্মার হাইলাকান্দিত ৭৪ সংখ্যক গণরাজ্য দিবস পালন রাজ্য সরকারের মন্ত্রী পরিমল শুক্লবৈদ্যই জিলা ক্রীড়া সন্থার খেলপথাৰত অনুষ্ঠিত কাৰ্যসূচীত উত্তোলন কৰিলে পতাকা মাৰ্চ পাষ্ট আৰু কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত গণৰাজ্য দিৱস পালন দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে বিদ্যালয়ৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই ধেমাজিৰ কছাৰী ময়দানত ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন দিৱসৰ পতাকা উত্তোলন কৰে জিলা উপায়ুক্ত অসীম কুমাৰ ভট্টাচাৰ্যই দক্ষিণ শালমৰা মানকাছৰ জিলাৰ হাতশিঙিমাৰীত গণৰাজ্য দিৱস পালন হাতশিঙিমাৰী মহাবিদ্যালয় খেলপথাৰত পালন কৰা এই দিৱসত জিলা উপায়ুক্ত পল্লৱী চৰকাৰে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা বজালী মহকুমা প্ৰশাসনৰ উদ্যোগত ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে মহকুমাধিপতি কাবেৰী বি শৰ্মাই ৰঙিয়াতো ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন মহকুমা প্ৰশাসনৰ উদ্যোগত ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয় গণৰাজ্য দিৱস পতাকা উত্তোলন কৰে মহকুমাধিপতি জাভিৰ ৰাহুল সুৰেছে চিৰাং জিলাৰ পিষ্টিত গণৰাজ্য দিৱস পালন জাগৰণৰ দায়িত্ববাহী কৰ্মচাৰী কল্যাণ অধিকাৰীয়ে বাঁহীৰ সুৰেৰে আদৰণি জনাই গণৰাজ্য দিৱসৰ কাৰ্যসূচীৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ পাছত বাঁহীবাদন কৰে শিল্পীগৰাকীয়ে বোকাখাটৰ ৰাজহুৱা খেলপথাৰত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱস পালন মহকুমাধিপতি ডাক্তৰ নেহা যাদৱে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা কাজিৰঙাৰ বিশেষ গড় সুৰক্ষা বাহিনী এনচিচি আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ৰূপায়ণ কৰে অভিবাদন গহপুৰতো ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখৰ খেলপথাৰত অনুষ্ঠিত গণৰাজ্য দিৱসৰ কাৰ্যসূচীত পতাকা উত্তোলন কৰে মহকুমাধিপতি দীপন বৰ্মনে ৰেল নগৰী লামডিঙতো ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন লামডিং বিবেকানন্দ খেলপথাৰত লামডিং মণ্ডলৰ ৰেলৱে প্ৰবন্ধক জে এছ লাখৰাই পতাকা উত্তোলন কৰাৰ লগতে ৰেলৱে সুৰক্ষা বাহিনীৰ গাৰ্ড অফ অনাৰো গ্ৰহণ কৰে দ্বীপত ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা কামৰূপৰ কমলপুৰতো উলহ মালহেৰে পালন কৰা হ'ল গণৰাজ্য দিৱস অঞ্চলটোৰ বিভিন্ন বিষয়ত পাৰদৰ্শিতা দেখুওৱা ব্যক্তিসকলক জনোৱা হয় সম্বৰ্ধনা চক্ৰ বিষয়ে প্ৰদান কৰে সম্বৰ্ধনাৰ লগতে বঁটা দেশৰ বিভিন্ন প্ৰান্তৰ লগতে জাগিৰোডতো পালন কৰা হয় গণতন্ত্ৰ দিৱস জাগিৰোড বিধানসভা সমষ্টিৰ অন্তৰ্গত বিজেপিৰ জাগিৰোড জাগি ভকতগাঁও আৰু মায়ং মণ্ডলৰ উদ্যোগত জাগিৰোডত পালন কৰা হয় গণতন্ত্ৰ দিৱস চৰাইদেউ জিলাৰ সদৰ সোণাৰী ৰাজহুৱা খেলপথাৰত ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন পতাকা উত্তোলন কৰে উপায়ুক্ত পল বৰুৱাই সামূহিক কুচকাৱাজ আৰু অভিবাদন গ্ৰহণ কৰে জিলা উপায়ুক্তগৰাকীয়ে বোকাজানতো পালন কৰা হয় ৭৪ সংখ্যক গণৰাজ্য দিৱস বোকাজান ক্ৰীড়া সন্থাৰ খেলপথাৰত উদযাপন কৰা হয় গণৰাজ্য দিৱস মহকুমাধিপতি অনুপ কুমাৰ ব্ৰহ্মাই শ্বহীদ তৰ্পণ কৰাৰ পাছত পতাকা উত্তোলন কৰে শিলচৰতো ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন পুলিচ পেৰেড গ্ৰাউণ্ডত অনুষ্ঠিত গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী ৰঞ্জিতা কাৰ্লোচাই ইফালে কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও মহকুমাৰ প্ৰশাসনৰ উদ্যোগত গণৰাজ্য দিৱস পালন গোসাঁইগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত চৰকাৰীভাৱে অনুষ্ঠিত গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে মহকুমাধিপতি আৰণ্য শইকীয়াই বঙাইগাঁও জিলা প্ৰশাসনৰ উদ্যোগত গান্ধী ময়দানত গণৰাজ্য দিৱস পালন ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে উপায়ুক্ত নৱদ্বীপ পাঠকে দুধনৈত ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ৰাভা আছাম স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভাই নাজিৰা মহকুমা প্ৰশাসনৰ উদ্যোগতো নাজিৰা জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত গণৰাজ্য দিৱস পালন পতাকা উত্তোলন কৰে মুখ্যমন্ত্ৰী আয়ুষী জৈনে কাৰ্যসূচীত উপস্থিত থাকে বিধায়ক দেৱব্ৰত শইকীয়া হাফলং এন এল ডাউলাগপু স্পৰ্টছ কমপ্লেক্সত গণৰাজ্য দিৱস পালন ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ চি ই এম দেৱলাল কাৰ্লোচাই গোৱালপাৰা চহৰৰ জে টি এছ খেলপথাৰত জিলা প্ৰশাসনে আয়োজন কৰে ৭৪ সংখ্যক গণৰাজ্য দিৱস দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে জিলা উপায়ুক্ত খনীন্দ্ৰ চৌধুৰীয়ে ইফালে কৰিমগঞ্জ চৰকাৰী উচ্চতৰ মাধ্যমিক খেলপথাৰত পালন কৰা হয় গণৰাজ্য দিৱস জিলা উপায়ুক্ত মৃদুল যাদৱে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা অনুষ্ঠানত চৰকাৰী বিভাগৰ বিভিন্ন প্ৰতিকপট প্ৰদৰ্শন কৰা হয় মহানগৰী পৰিবহণ বিভাগৰ কাৰ্যালয়তো ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন সহকাৰী আয়ুক্ত গৌতম দাসে উত্তোলন কৰে পতাকা পৰিবহণ বিষয়া হিমাংশু দাসৰ লগতে এনফৰ্চমেণ্ট বিষয়াসকল উপস্থিত থাকে অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ বামুণী মৈদাম জিলা মুখ্য কাৰ্যালয়তো গণৰাজ্য দিৱস পালন পৰিষদৰ অধ্যক্ষ ডক্টৰ অৰূপ কুমাৰ মিশ্ৰই উত্তোলন কৰে পতাকা গণৰাজ্য দিৱসতে পৰিষদে এখন প্লাষ্টিকমুক্ত সমাজ গঢ়াৰ সংকল্প লয় কলিয়াবৰত মহকুমা প্ৰশাসনৰ উদ্যোগত ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰিটুল গান্ধী ময়দানত গণৰাজ্য দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মহকুমাধিপতি পবিত্ৰ কুমাৰ দাসে। ধনশিৰি মহকুমাত ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন সৰুপথাৰ ৰাজহুৱা খেলপথাৰ প্ৰাংগণত ৭৪ সংখ্যক গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে মহকুমাধিপতি দিনচেংফা বৰুৱাই। গণৰাজ্য দিৱসত বোকাখাটৰ ৰাজহুৱা খেলপথাৰত দৃষ্টি আকৰ্ষণ কৰিলে সৌৰভজ্যোতি বৰদলৈৰ ফ্লেমিংগোৱে। অভিযন্তা ডিগ্ৰীধাৰী যুৱকজনে সাজি উলিওৱা বিশেষ চাইকেলখনে দৃষ্টি আকৰ্ষণ কৰিলে সকলোকে। মাজুলী জিলা প্ৰশাসনৰ উদ্যোগত কাছাৰী ময়দানত ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন। জিলা উপায়ুক্ত পুলক মহন্তাই উত্তোলন কৰিলে পতাকা। কাৰ্যসূচীত কেইবাটাও দলৰ পেৰেড প্ৰদৰ্শন। মৰিগাঁও জিলা প্ৰশাসনৰ উদ্যোগত ৭৪ সংখ্যক গণৰাজ্য দিৱস পতাকা উত্তোলন কৰে জিলা উপায়ুক্ত দেৱাশিষ শৰ্মাই। তৰুণৰাম ফুকন খেলপথাৰত জিলা প্ৰশাসনে উদযাপন কৰে গণৰাজ্য দিৱস আৰু কেইবাটাও দলে তাত পেৰেডত অংশ লয়। ধেমাজিত কাছাৰী ময়দানত জিলা প্ৰশাসনৰ ৭৪ সংখ্যক গণৰাজ্য দিৱস উদযাপন। ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে জিলা উপায়ুক্ত অসীম কুমাৰ ভট্টাচাৰ্যই। কমলপুৰতো উদযাপন কৰা হয় ৭৪ সংখ্যক গণৰাজ্য দিৱস। গণৰাজ্য দিৱসৰ পতাকা উত্তোলন কৰে কমলপুৰ ৰাজহ চক্ৰ বিষয়া পৰীক্ষিত ফুকনে। চিৰাঙৰ বিজনীত দেশৰ ৭৪ সংখ্যক গণৰাজ্য দিৱস পালন। ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে বিজনী মুখ্যমন্ত্ৰীপতি অভিষেক জৈনে। মঙলদৈতো উলহ মালহেৰে পালন কৰা হয় গণৰাজ্য দিৱস। সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী বিমল বৰাই উত্তোলন কৰে পতাকা। গণৰাজ্য দিৱসত উজনি অসম মুছলিম কল্যাণ পৰিষদৰ উপাধি প্ৰদান। বিশিষ্ট শিল্পী মহেন্দ্ৰ হাজৰিকাক গণশিল্পী উপাধি আৰু অসম আন্দোলনৰ নেতা প্ৰণৱজিৎ চলিহাক সিংহপুৰুষ উপাধি প্ৰদান। বঙাইগাঁও জিলাৰ বৈতামাৰীত ৰেলে মহতিয়ালে দুই যুৱকক। মালবাহী ৰেলৰ খুন্দা থিতাতে নিহত দেলচাদ আলী আৰু আমিৰ হুছেইন। নিউ মইনাগুৰিৰ পৰা যোগীঘোপা সংযোগী ৰেলপথত সংঘটিত হয় এই শোকাবহ ঘটনা। মৰিয়নিত পুনৰ ৰেলৰ খুন্দাত বন্যহস্তীৰ মৃত্যু। নিশা নামনি হোৱা কামৰূপ এক্সপ্ৰেছৰ খুন্দাত মৃত্যু হয় এটা বনৰীয়া হাতীৰ। ৰেলপথ অতিক্ৰম কৰা সময়তে সংঘটিত হয় দুৰ্ঘটনাটো। গিবন অভয়াৰণ্যৰ মাজত দীৰ্ঘ সময় ধৰি আবদ্ধ হৈ পৰে ৰেল। লংকাত নিশা চোৰৰ চাফাই অভিযান। লংকাৰ ২ নম্বৰ ৱাৰ্ডৰ মৃদুল চক্ৰৱৰ্তীৰ বাসগৃহত চোৰে চলালে লুটপাত। চোৰে লুটি নিলে ৮ ভৰি সোণৰ অলংকাৰ, ৬,০০০ টকা আৰু বহু প্ৰয়োজনীয় নথিপত্ৰ। সৰস্বতী পূজাৰ দিনাই মঙলদৈত ভয়াৱহ পথ দুৰ্ঘটনা। মঙলদৈৰ গাঁও বুঢ়াপাৰাত সংঘটিত হয় দুৰ্ঘটনা। দুজন বাইক আৰোহীয়ে বলেৰ' বাহনত খুন্দিয়াই গুৰুতৰভাৱে আহত কৰে। আহত ব্যক্তি দুজনক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি। আমিনগাঁও লাচিতপুৰত নিশা ভয়াৱহ পথ দুৰ্ঘটনা। বৰযাত্ৰীৰ বাহনত তীব্ৰবেগী ডাম্পাৰৰ খুন্দা। ফটাশিল আমবাৰীৰ পৰা হাজো অভিমুখী বৰযাত্ৰীৰ বাহনত খুন্দা মাৰে যদিও কথম্পি ৰক্ষা পৰে দৰাসহ বহু যাত্ৰী। ৰহাৰ পাৰপূজিয়াত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ। বাকৰি গাঁৱত উদ্ধাৰ হয় প্ৰায় ৩০ বছৰীয়া যুৱকৰ মৃতদেহটো। এটা পুখুৰীৰ পাৰত মৃতদেহ উদ্ধাৰৰ লগতে কিছু নিলগত উদ্ধাৰ হয় এখন চাইকেল। আজিৰে পৰা কংগ্ৰেছৰ হাত জোৰো জাত কাৰ্যসূচী। ৰাজীৱ ভৱনৰ পৰা গণেশগুৰিলৈ আৰম্ভ হয় এই কাৰ্যসূচী। পদপথৰ লোকৰ পৰা আৰম্ভ কৰি চিটি বাছৰ যাত্ৰীক লিফলেট প্ৰদান কৰে কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। যোৰহাটৰ এগৰাকী হতায়ুগৰকা মুক্তিযোদ্ধাই ৭২ বছৰৰ পাছতো নাপালে মাটিৰ পট্টা। দহাবৰা চুকৰ মুক্তিযোদ্ধা খৰ্গেশ্বৰ গগৈয়ে বসবাস কৰি থকা মাটিডোখৰ আজিও ম্যাদী পট্টা লাভ নকৰাত তেওঁৰ বাসগৃহত উচ্ছেদ চলাৰ আশংকাত দিন পাৰ কৰিছে। শোণিতপুৰ জিলাৰ জামুগুৰিহাটত অহা ৬ মাৰ্চৰ পৰা ৪ দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বাৰেচহৰীয়া ভাওনা। এই উপলক্ষে জামুগুৰিহাটৰ ২১টা বিভিন্ন ধৰ্মীয় উপাসনা গৃহত শংকৰী ৰীতি নীতিৰে ভাওনাৰ নাট মেলা আৰম্ভ হয়। কাৰ্বি জনগোষ্ঠীৰ জাতীয় উৎসৱ হাছা কেকানো উদযাপন। কৃষিভিত্তিক এই উৎসৱ চহা কাৰ্বি জনগোষ্ঠীয়ে উদযাপন কৰি আহিছে। পূব কাৰ্বি আংলং জিলা বিজেপি কাৰ্যালয়ত ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত কাৰ্বি পৰম্পৰাগত জাতীয় উৎসৱ হাছা কেকান পালন কৰা হয়। বাক্সাৰ সোৱণখাটাত মাঘ মেলাৰ সামৰণি অনুষ্ঠান। ভাৰত ভূটান সীমান্তৰ সোৱণখাটাত যোৱা 18 জানুৱাৰীৰ পৰা অনুষ্ঠিত হয় ঐতিহাসিক ৭১ সংখ্যক মাঘ মেলা। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি সোৱণখাটাৰ মাঘ মেলাৰ শেষৰ দিনা লোকে লোকাৰণ্য পৰিৱেশ বিৰাজ কৰে। আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা। ৰাজ্যজুৰি সৰস্বতী পূজাৰ উৎসাহ। বাগদেৱীৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰ প্ৰতিখন শিক্ষানুষ্ঠান। সৰস্বতী পূজাক লৈ ছাত্ৰ ছাত্ৰীৰ মাজত উখল মাখল পৰিৱেশ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ প্ৰতিখন শিক্ষানুষ্ঠানত সৰস্বতী পূজাৰ আয়োজন। সৰস্বতী পূজাক লৈ ছাত্ৰ ছাত্ৰীৰ মাজত উখল মাখল পৰিৱেশ। গহপুৰৰো প্ৰতিখন বিদ্যালয় কলেজত ছাত্ৰ ছাত্ৰীসকলে আশীষ লৈছে বাগদেৱীৰ চৰণত। বিদ্যা জীৱনৰ সফল কামনা কৰি শিক্ষাৰ্থীসকলে সৰস্বতী দেৱীৰ চৰণত আগবঢ়াইছে ধূপ নৈবেদ্য। তিনিচুকীয়া ছোৱালী মহাবিদ্যালয়ৰ সৰস্বতী পূজা উপলক্ষে উখল মাখল পৰিৱেশ। সুন্দৰ সাজ পোছাক পৰিধান কৰি বাগদেৱীৰ আৰাধনা কৰিবলৈ আহিল মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল। আমিনগাঁও সৰলা বিৰলা জ্ঞানজ্যোতি বিদ্যালয়ত সম্পূৰ্ণ বৈদিক প্ৰক্ৰিয়াৰে সৰস্বতী পূজাৰ আয়োজন। শিক্ষাৰ্থীসকলে মাৰ্জিত বেশভূষাৰে দেৱী সৰস্বতীক আৰাধনা কৰে। বাগদেৱীৰ বন্দনাৰে মুখৰিত হৈছে ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ। ৰাজ্যৰ আন প্ৰান্তৰ সমান্তৰালকৈ ডিমৰিয়াৰ ক্ষেত্ৰস্থিত বি এড কলেজতো উখল মাখল পৰিৱেশ। ছাত্ৰ ছাত্ৰীসকলে আটক ধুনীয়াকৈ প্ৰস্তুত কৰা মণ্ডপত পূজা অৰ্চনা কৰা পৰিলক্ষিত হ'ল। Punipur Zilar, Borsala Homostir, Bongamondi, Honkorib, Hikunikato, Izon Praho, Frosty Pusar, Frosty Pusopola, Herizabra, Homo, Lukons, Kutikomo, Rodolfo, Korabi Telephone. Horosity Pusak and Tripoli, Kuholmahol, Preposis, Walpara, Sahara, Bitala, Mohabitala, Satrosati, Hokola Masato. Mati Protimar Biporte, Poribe, Honukul, Hamogre, Protiba Hazi Puzars, Nasatrosate, Hemazi Zilaki, Kar, Proficon, Protestant Kendron, Betty Kromi, Rupot Puzar, Zon Pratehagol, Narikol Pat, Kolpat, Dam Kere, Nimankule, Debi Protimote. শিৱসাগৰ ছোৱালী কলেজতো বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা পালন সৰস্বতী দেৱীৰ মৃন্ময় মূৰ্তিত বন্তি প্ৰজ্বলন কৰি প্ৰাৰ্থনা ছাত্ৰীসকলৰ হোসাই বিভিন্ন অনুষদ প্ৰতিষ্ঠান বিদ্যালয় মহাবিদ্যালয়ৰ সৰস্বতী পূজা দক্ষিণ বিদ্যানগৰ স্থিত শংকৰদেৱ বিদ্যা নিকেতনত ব্যতিক্ৰম ৰূপত অনুষ্ঠিত হয় পূজা মাতৃ পূজা অনুষ্ঠানত শিক্ষাৰ্থীসকলে নিজ পাত্ৰিক পূজা অৰ্চনা কৰে বাগদেৱীৰ বন্দনাৰে মুখৰিত শিক্ষানুষ্ঠান নলবাৰীৰ একমাত্ৰ স্ত্ৰী শিক্ষাৰ উচ্চ শিক্ষানুষ্ঠান মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ সৰস্বতী পূজা উৎসৱ সৌন্দৰ্য নহয় আধ্যাত্মিকতাৰ বাবে সৰস্বতী পূজা বুলি ক'লে ছাত্ৰীসকলে কিয়কৰ প্ৰতিখন শিক্ষানুষ্ঠানতে সৰস্বতী পূজা পালন দেৱী বন্দনাৰে মুখৰিত প্ৰতিখন শিক্ষানুষ্ঠান ফৰকাল বতৰত ন কইনাৰ দৰে সাজি কাচি আহিছে কলেজীয়া ছাত্ৰীসকল Sokotrohan Kokonraja Dibahot, Rastria, Jutos Parakot, Malarpon Kore, Protan Monty, Norento Motie, Protan Monty Kuraki, Eosan of Hongodia, Protireka Monty, Rastatsing or Lokote, and Armuropi. Sokotrohan Kokonraja Dibahopoloke, Rastria Potoka Tulon, Kendria, Protireka Monty, Rastatsing or Notun delisted on his Bahokri Potoka Tulon Kori, Mitai Bitron Kule, Monty Kuraki. পঞ্জাবৰ আত্তাৰি হিমান্তত গণৰাজ্য দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন বিএছএফৰ জোৱানসকলে ৭৪ সংখ্যক গণৰাজ্য দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি গালে ৰাষ্ট্ৰীয় সংগীত গণৰাজ্য দিৱস উপলক্ষে জয়পুৰত অনুষ্ঠিত কাৰ্যসূচীত পতাকা উত্তোলন কৰিলে আৰএছএছ প্ৰধান মোহন ভাগৱতে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি দেশবাসীলৈ গণৰাজ্য দিৱসৰ শুভেচ্ছা জ্ঞাপন মোহন ভাগৱতৰ ৭৪ সংখ্যক গণৰাজ্য দিৱস উপলক্ষে ৰাষ্ট্ৰীয় পতাকা উত্তোলন মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰাম থাংগাৰ আইজলৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা উত্তোলন মুখ্যমন্ত্ৰী কৰা ভাৰতবাসীলৈ গণৰাজ্য দিৱসৰ শুভেচ্ছা জ্ঞাপন ইছৰাইলৰ কূটনীতিবিদসকলৰ ৭৪ সংখ্যক গণৰাজ্য দিৱস উপলক্ষে বহুকেইজন কূটনীতিবিদে জনালে শুভেচ্ছা বসন্ত পঞ্চমী উপলক্ষে গংগা নদীত স্নান ভক্তৰ পুৱাৰে পৰা শতাধিক ভক্তই গংগাত স্নান কৰি সেৱা জনালে ইষ্ট দেৱতা গণৰাজ্য দিৱস উপলক্ষে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই উত্তোলন কৰিলে ৰাষ্ট্ৰীয় পতাকা ৭৪ সংখ্যক গণৰাজ্য দিৱস উপলক্ষে দিল্লীত পতাকা উত্তোলন কৰি সকলোলৈকে শুভেচ্ছা জনালে ওম বিৰলাই প্ৰচণ্ড দুখাপতৰ পিছতে শুভ্ৰ আচ্ছাদনে ঢাকি ধৰিছে জম্মু কাশ্মীৰৰ ডোডা অঞ্চল বৰফে বাটপথ সকলো বন্ধ কৰি দিয়াৰ পাছত জিলা প্ৰশাসনৰ সহায়ত মুকলি কৰা হৈছে পথসমূহ ইতিমধ্যে জিলা প্ৰশাসনে জাৰি কৰিছে হিমস্খলনৰ সতৰ্কবাণী প্ৰচণ্ড দুখাপতৰ মাজতো কৰ্তব্য পালনত ব্যস্ত ভাৰতীয় সেনা জোৱানসকল জম্মু কাশ্মীৰৰ পুঞ্চ অঞ্চলত প্ৰচণ্ড দুখাপাত হৈ থকাৰ মাজতো নিয়মীয়া তহল সেনা জোৱানসকলৰ ৭২৫০ আছে ভাৰতীয় সেনাৰ এই অন্তিমটো চকী হত্যাৰ পিছত কলম্বিয়াৰ জনপ্ৰিয় ডিজেৰ বাবে শোক প্ৰকাশ কৰিছে পৰিয়াল আৰু বন্ধু বান্ধৱীয়ে বগোটাৰ এটা বিনত মৃত অৱস্থাত উদ্ধাৰ হৈছিল কলম্বিয়াৰ জনপ্ৰিয় ডিজে ভেলেন্টিনা ট্ৰেছপালাচিওছ স্পেইনৰ গীৰ্জাত দুৰ্বৃত্তৰ আক্ৰমণত এজনৰ মৃত্যু দক্ষিণ স্পেইনৰ দুটা গীৰ্জাত দুৰ্বৃত্তৰ আক্ৰমণ চলোৱাৰ পাছত গীৰ্জাৰ এজন ধৰ্মগুৰু নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় এজন দক্ষিণ কোৰিয়াত প্ৰচণ্ড তুষাৰবৃষ্টিয়ে সিউল অঞ্চল আৰু দেশৰ অন্যান্য অঞ্চলত তুষাৰপাতৰ পাছতে ঢাকি ধৰিছে শুভ্ৰ আচ্ছাদনে প্ৰচণ্ড তুষাৰপাতৰ বাবে সতৰ্কবাণী জাৰি কৰিছে চৰকাৰে আৰু ধাৰাবাহিক প্ৰতিবাদৰ মাজতে পেৰুৰ কুস্কুত ইন্ধনৰ ব্যাপক নাটনি পেৰুৰ দক্ষিণ হাইলেণ্ডৰ ইনকা সাম্ৰাজ্যৰ প্ৰাচীন ৰাজধানী কুস্কুত ইন্ধনৰ নাটনিৰ মাজতে ইন্ধনৰ ডিপোত হাৰি পাতিছে বাহনৰ চালকসকলে আৰু এয়া আছিল আজিৰ সুপাৰফাষ্ট প্ৰাইম টাইম 100 নমস্কাৰ সাধাৰণ ষ্টিল